হেল্ল' গাইজ, মই মনোমিনী ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মোৰ হাজবেণ্ডে ইয়াৰ আনিব গৈছে কি গমেই পাইছে নহয়। আজি অলপ বেলেগকৈ খাওঁ বুলি ভাবিলোঁ, কিমাননো সদায়কে ভোকে খাই থাকিম। আৰু তেওঁ লৈ আহিলে, মই ভাবিলোঁ পৰিৱেশটো অকণমান দেখাওঁ। এনেও আবেলি পৰিৱেশ মোৰ ভালেই লাগে আগৰ পৰাই, অলপ দেখাই দিছোঁ। মোৰ মানুহজনে কৈছে ইফালে দেখাই দিয়া, মই আকৌ ইফালে দেখাই আছোঁ। আৰু এইজনী মই চাওক কিমান চিম্পুলকৈ আহিছোঁ। মই যেনেকৈ ৰুমত থাকোঁ তেনেকৈ আহি মোৰ ভাল লাগে। আৰু ইয়াত পাহাৰ টাইপ দেখি পিনি এইকণো মই ভিডিঅ' কৰি তুলি থৈছোঁ। এয়া গৈ আছোঁ। আৰু কিবা কম কৈছোঁ, মানুহজনে একো খাব নিদিয়ে। অবয়সত গৈ জুচ এগিলাচে খালোঁ, কেতিয়াবাৰ চৰপাত খালে। এই ইয়াৰ ফাইনেলি আমাৰ মাংস বনি গ'ল। দেখিবলৈ বাৰু টেষ্টিয়ে হ'ব যেন লাগিছে, কিন্তু টেষ্ট কৰিলেহে গম পোৱা যাব নে কি কয় ৰাইচ। এনেও ভালেই হ'ব, কাৰণ আমাৰ ওচৰ দাদাজনে বনাইছে। মই তেওঁক ক'ম আৰু এতিয়া টেষ্ট কৰিবলৈ এপিচ দিয়া বুলি। মই এনেকৈ টেষ্ট কৰি মোৰ বহুত ভাল লাগে আনে বনালে। দেখিলে মোক খাওঁ খাওঁ লাগে, কিন্তু খাব নোৱাৰোঁ। এয়া এপিচ দিছে, আলু এপিচ দিব, এপিচ কৈছোঁ যে এপিচ দিছে। আৰু বোলে জোল নুঠে বোলে সেইখন হেতাৰ দি, সেইকাৰণে আলু অকণমানে এয়া দিছে। এতিয়া মই খাইছোঁ। হয় দিয়ক, বেয়া হোৱা নাই বাৰু, ভালেই হৈছে। ধোঁৱা ওলাই আছে, এনেকৈ গৰমে গৰমে খাই ভাল লাগে ন। আৰু আনে এনেকৈ মাংস বনালে আপোনালোকে টেষ্ট কৰিবলৈ মন যায়নে? মই আনে বনালে মোৰ টেষ্ট কৰিবলৈ মন যায়। মই নিজে বনালে মই নিজে টেষ্ট নকৰোঁ, কিন্তু হ'লেও মানে দাদায়ো যোনে বনাইছে সেইজন দাদায়ো টেষ্ট কৰিছে। আৰু দুইজনে এটা টিফিন বাতিলে টেষ্ট কৰিছে। মই এপিচা নোজোৱে, আকৌ তেওঁৰ পৰা লৈ পিনি খাম, কাৰণ এপিচত টেষ্টেই নাপায় ন, টেষ্টটো ধৰিব নোৱাৰে কেনেকুৱা হৈছে। ইয়াৰ আমাৰ তেওঁ খাইছে, জ্বলাও কিন্তু হৈছিলে দিয়ক। আকৌ তেওঁ লৈ পিনি মই এপিচ খাই আছোঁ, এপিচে মোৰ কিন্তু নোজোৰে। কি পাতিলোঁ মই কিন্তু গমেই নাপালোঁ, পাহৰি থাকিলোঁ। কিবা লৈছিলোঁ আলু, আলু এপিচ যে লৈছিলোঁ সেই পিচ কোনে খাব, মই এইটো খাব লাগিব, এই পিচো খাই ল'লোঁ। ফাইনেলি আমি তিনিও ভাতৰ লগত খাইছোঁ, তিনিওজন দাদা, তেওঁ, মই। আৰু মোৰ মিনি ব্লগটো কেনেকুৱা লাগিলে ক'ব। মই প্ৰথম মিনি ব্লগ বনাইছোঁ, ক'ৰ পৰা কেনেকৈ দেখাব লাগে মই হয়তো বুজিব পৰা নাই, কিন্তু ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব।